মৰমৰ ছাত্ৰ-ছাত্ৰী সকল আজি আমি গণিতৰ ওপৰত অনলাইন ক্লাছ কৰিবলৈ গৈ আছো গতিকে তোমালোকে গণিত কিতাপ গণিতৰ বহি আৰু এটা কলম উলিয়াই ল'বা ময়ো মোৰ গণিত কিতাপখন উলিয়াই লৈ আছো মই মোৰ গণিত কিতাপখন উলিয়াই লৈছো ইয়াতে তোমালোকে চাব পাৰিছা এইখন পৃষ্ঠা যিবোৰ প্ৰশ্ন দিয়া আছে এই প্ৰশ্নবোৰত কোনো প্ৰশ্ন নম্বৰ নাই গতিকে তোমালোকে নিজে নিজে প্ৰশ্ন নম্বৰ কিছুমান বনাই লোৱা ইয়াতে মই যেনেকৈ বনাই লৈছো প্ৰথম প্ৰশ্নটো তোমালোকে 12 নম্বৰ বুলি দিবা দ্বিতীয় প্ৰশ্নখন 13 পিছৰখন 14 তাৰ পিছৰখন 15 শেষৰখন 16 নম্বৰ প্ৰশ্ন এটো তোমালোকে নিজে নিজে লিখি লবা কিতাপত এতিয়া আমি 12 নম্বৰ প্ৰশ্ন আলোচনা কৰিম ইয়াতে দিয়া আছে মনুৰ খুৰাকৰ বিয়াৰ দিনা ঘৰখনত সৰহকৈ পানীৰ দৰকাৰ হল এখন পানীৰ গাড়ীয়ে সিহঁতৰ ঘৰত 950 লিটাৰ পানী দিলে গাড়ীখনত পানী আছিল 1000 লিটাৰ গাড়ীখনত পানী কিমান বাকী থাকিল ইয়াৰ মানে হল মনুৰ খুৰাকৰ বিয়াত বিয়া ঘৰত যিহেতু বহুত পানীৰ প্ৰয়োজন হয় সকলো কামতে পানী লাগে গতিকে এটা পানীৰ গাড়ী মাতিলে আৰু পানীৰ গাড়ীখনে তেওঁলোকৰ ঘৰত 950 লিটাৰ পানী দি গুচি গ'ল পানীৰ গাড়ীখনৰ সৰ্বমুঠ পানী আছিল 1000 লিটাৰ তেনেহ'লে গাড়ীখনত কিমান মিটাৰ পানী থাকি গ'ল কিমান লিটাৰ পানী থাকি গ'ল সেইটো আমাক ক'লাব কৈছে তোমালোকে নিজৰ নিজৰ গণিত বহীত একেবাৰে ওপৰত নিজৰ নাম ৰোল নম্বৰ সেইবোৰ লিখিবা তাৰে তলত তোমালোকে 12 নম্বৰ বুলি দিবা 12 নম্বৰ দিয়াৰ পিছত ইয়াতে চোৱা গাড়ীখনত কিমান লিটাৰ পানী আছিল 1000 গতিকে 1000 বুলি লিখি লগত লিটাৰ বুলি লিখিবা লৈস্কাৰে লি ঘৰখনত কিমান লিটাৰ পানী দিলে 950 মানে শেষৰ পৰা লিখিলে 05 তাৰে সন্মুখত 9 লগত লিটাৰ বুলি লিখি দিবা এটা আস্থানীৰ সন্মুখত বিয়োগ দিবা তাৰপিছত বিয়োগ কৰিবা যিমান ওলাই লগত লিটাৰ বুলি লিখিবা এইটোৱে হ'ব তোমালোকৰ 12 নম্বৰ প্ৰশ্নৰ উত্তৰ 12 নম্বৰ প্ৰশ্নৰ উত্তৰটো এনেকৈ তোমালোকে কৰিবা তাৰপিছত আমি আলোচনা কৰি 13 নম্বৰ প্ৰশ্ন দিয়া আছে লক্ষ্মীহঁতৰ ঘৰত থকা গৰুবোৰক এসপ্তাহত 423 কিলোগ্ৰাম আৰু ছাগলীবোৰক 231 কিলোগ্ৰাম দানা দিয়া হয় এসপ্তাহত গৰু আৰু ছাগলীবোৰক মুঠতে কিমান কিলোগ্ৰাম দানা দিয়া হয় সেইটো আমাক ওলাব দিছে ইয়াৰ মানে হ'ল এসপ্তাহত গৰুক দিয়া হয় 423 কিলোগ্ৰাম ছাগলীক দিয়া হয় 231 কিলোগ্ৰাম দুয়োটাকে মিলাই সৰ্বমুঠ কিমান দানা দিয়া হয় সেইটো আমাক ওলাব দিছে তোমালোকে বহীত 12 নম্বৰ যিটো উত্তৰ লিখিছা তাৰে তলত তোমালোকে 13 নম্বৰ বুলি দিবা দিয়াৰ পিছত চোৱা গৰুক কিমান কিলোগ্ৰাম দিছে গৰুক দানা দিছে 423 কিলোগ্ৰাম গতিকে তুমি 423 বুলি লিখি দিয়া লগত কিলোগ্ৰাম কি গ্ৰা বুলি লিখি দিয়া মানে কিলোগ্ৰাম গৰুক দিছে 423 কিলোগ্ৰাম ছাগলীক কিমান দিছে 231 কিলোগ্ৰাম তলত 231 লিখি দিয়া মানে শেষৰ পৰা লিখিলে 13 সন্মুখত 2 লগত কিলোগ্ৰাম বুলি লিখি দিয়া মানে কি গ্ৰা মানে কিলোগ্ৰাম আজ দিয়া এইটো যোগ কৰি দিবা যিমান উত্তৰ ওলাই লগত কিলোগ্ৰাম মানে কি গ্ৰা বুলি লিখি দিবা কি গ্ৰা এইটোৱে হ'ব 13 নম্বৰ প্ৰশ্নৰ উত্তৰ এনেকৈ কৰিবা 13 নম্বৰটো এইটো মই মুচি দিছোঁ এতিয়া তাৰপিছত এতিয়া আমি 14 নম্বৰ আলোচনা কৰিম প্ৰশ্ন দিয়া আছে 5খন সাধুকথাৰ কিতাপৰ দাম 525 টকা আৰু 3খন উপন্যাসৰ দাম 510 টকা ৰাজুৰ হাতত আছিল 490 টকা কিতাপ কেইখন কিনিবলৈ হ'লে তাক আৰু কিমান টকা লাগিব ইয়াৰ মানে হ'ল কিতাপৰ দাম আছিল 525 টকা আৰু উপন্যাসৰ দাম আছিল সৰ্বমুঠ 510 টকা
আৰু ৰাজৰ হাতত আছিল 490 টকা মানে তেওঁ দুয়ো ধৰণৰ কিতাপ কিনিবলৈ আৰু কিমান টকাৰ প্ৰয়োজন হ'ব কিতামক ওলাব দিছে আহা আমি এটো আলোচনা কৰো তোমালোকে 13 নম্বৰ যেটো প্ৰশ্ন লিখিছা তাৰে তলত 14 নম্বৰ বুলি দিবা দিয়া পিছত লিখিবা কিতাপৰ কাৰণ কিতাপৰ দাম কিমান আছিল 525 টকা গতিকে 525 বুলি লিখি দিবা 525 টকা লিখি দিবা তাৰ তলত উপন্যাসৰ দাম কিমান আছিল 510 টকা তলত 510 বুলি লিখি দিয়া শেষৰ পৰা লিখিলে 01 সন্মুখত 5 টকা বুলি লিখি দিবা এই দুটা যোগ দিবা যিমান হয় লিখি লগত টকা বুলি দিবা তাৰ পিছত এটো শেষ হোৱা নাই আৰু বাকি আছে রাজুর হাতত কিমান টকা আছিল যদি আমি প্রশ্নটো চাও আছিল 490 টকা মানে যিমান তুমি ইয়াত ওলাইছা এইটো নম্বৰৰ তলত তুমি 490 লিখি দিবা এইটোৰ তলত 490 টকা বুলি লিখি দিবা লিখি দি আজ দিবা এটো আকৌ বিয়োগ কৰিবা যোগ নহয় এটো বিয়োগ কৰিবা প্ৰথমটো যোগ দ্বিতীয়টো বিয়োগ কৰিবা যিমান ওলাব তাৰে লগত উত্তৰ বুলি লিখি দিবা উত্তৰ বলে টকা বুলি লিখি দিবা আৰু শেষত ওলোৱাটোৱে হ'ব 14 নং প্ৰশ্নৰ উত্তৰ এইটো এনেকৈ কৰিবা তাৰ পিছত এতিয়া আমি পৰ নম্বৰ প্ৰশ্ন আলোচনা কৰিম প্ৰশ্ন দিয়া আছে দুখন গাঁৱত ক্ৰমে 494 জন আৰু 347 জন মানুহ আছে তাৰে 97 জন মানুহ চাকৰি কৰিবলৈ গাঁৱৰ পৰা চহৰলৈ গ'ল গাঁও দুখনত মুঠতে কিমানজন মানুহ থাকিল ইয়াৰ মানে হ'ল দুখন গাঁৱত এখনত 494 আনখনত 347 জন মানুহ আছিল দুখন গাঁৱত সৰ্বমুঠ 97 জন মানুহ চাকৰি কৰিবলৈ চহৰলৈ গুচি গ'ল এতিয়া কিমানজন মানুহ থাকিল আমাক উলিয়াব দিছে তোমালোকে 15 নম্বৰ দিবা প্ৰথম গাঁৱত কিমানজন মানুহ আছিল 494 জন আছিল গতিকে 494 লিখি দিয়া লগত জন বুলি লিখি দিবা জন দ্বিতীয়খন গাঁৱত কিমানজন আছিল 347 জন শেষৰ পৰা লিখি দিয়া তলত 347 ইয়াতো জন বুলি লিখি তাৰ এই দুটা যোগ কৰিবা যোগ কৰি যিমান ওলায় তাৰে লগত জন বুলি লিখি শেষ হোৱা নাই আৰু বাকী আছে প্ৰশ্নত চোৱা কিমানজন মানুহ চাকৰি কৰিবলৈ চহৰলৈ গুচি গ'ল 97 জন এতিয়া তলত তুমি 97 বুলি লিখি দিয়া শেষৰ পৰা লিখিলে শেষত 7 আগত 9 জন বুলি লিখি দিবা আজ দি এইটো আকৌ বিয়োগ কৰিবা যিমান ওলায় তাৰে লগত জন বুলি লিখি দিবা এইটোৱে হ'ব 15 নং প্ৰশ্নৰ উত্তৰ এইটো এনেকৈ কৰিবা তাৰ পিছত এতিয়া আমি 16 নং প্ৰশ্নৰ আমি আলোচনা কৰিম 16 নং প্ৰশ্ন দিয়া আছে আকাশৰ ঘৰ গুৱাহাটীৰ পৰা 28 কিলোমিটাৰ দূৰৰ এখন গাঁৱত মানে আকাশ নামৰ ল'ৰা এজনৰ ঘৰ গুৱাহাটীৰ পৰা 28 কিলোমিটাৰ দূৰত আকাশে দেউতাকৰ লগত ঘৰৰ পৰা শদিয়াত থকা পেহীয়েকৰ ঘৰলৈ যাবলৈ প্ৰথমে বাছেৰে ঘৰৰ পৰা গুৱাহাটীলৈ গৈ গুৱাহাটীৰ পৰা শদিয়ালৈ দ্বিতীয় এখন বাছত উঠি যাত্ৰা আৰম্ভ কৰিলে মানে আকাশে নিজৰ দেউতাকৰ লগত ঘৰৰ পৰা যেতিয়া শদিয়াত থকা পেহীয়েকৰ ঘৰত যাব তেতিয়া প্ৰথমে বাছৰ পৰা ঘৰৰ পৰা গুৱাহাটীলৈ গৈছে তেতিয়া গুৱাহাটীৰ পৰা দ্বিতীয় এখন বাছত উঠি তেওঁ শদিয়ালৈ ৰাওনা হৈছে তাৰপিছত কি হৈছে আমি চাই লওঁ গুৱাহাটীৰ পৰা শদিয়ালৈ 516 কিলোমিটাৰ গুৱাহাটীৰ পৰা শদিয়ালৈ দূৰত্ব কিমান 516 কিলোমিটাৰ তেওঁলোকে ঘৰৰ পৰা মুঠ 428 কিলোমিটাৰ পথ অতিক্ৰম কৰোঁতে বাছখনৰ যান্ত্ৰিক বিজুতি হ'ল মানে ঘৰৰ পৰা সৰ্বমুঠ তেওঁলোকে 428 কিলোমিটাৰ যাত্ৰা কৰোঁতে তেওঁলোকৰ দ্বিতীয় যিখন গাড়ী আছিল যিখন গুৱাহাটীৰ পৰা তেওঁলোকে লৈছিল সেই গাড়ীখন বেয়া হৈ থাকিল আকাশত তেতিয়া তৃতীয় এখন বাছত উঠি শদিয়া পালেগৈ আকাশখনে তেতিয়া মানে বেয়া হোৱা গাড়ীখন এৰি তৃতীয় এখন গাড়ীত উঠি পেহীয়েকৰ ঘৰ গৈ পালে এতিয়া প্ৰশ্ন হ'ল
তৃতীয়খন বাসত আকাশতে কিমান দূরত্ব ভ্রমণ করিলে এটা তৃতীয়খন বাসত কিমান দূরত্ব ভ্রমণ করিলে সেটা আমাক ওলাব কৈছে আৰু লগতে আকাশৰ ঘৰৰ পৰা খদিয়ালৈ মুঠ দূরত্ব কিমান আকাশৰ ঘৰৰ পৰা খদিয়ালৈ মুঠ দূরত্ব কিমান সেটা আমাক ওলাব কৈছে তেনহলে তোমালোকে নিজৰ বহীত ফল নম্বৰ বুলি দিবা দিয়া পিছত প্ৰথমতে কি লিখিছে গুৱাহাটীৰ পৰা আকাশৰ ঘৰ কিমান দূৰ 28 কিলোমিটাৰ গতিকে 28 কিলোমিটাৰ মানে কি মি বুলি লিখি দিবা 28 কিলোমিটাৰ আকাশৰ ঘৰ গুৱাহাটীৰ পৰা ইমান কিলোমিটাৰ দূৰ কিটো আমি লিখিল তাৰ পিছত কি কৈছে গুৱাহাটীৰ পৰা খদিয়ালৈ কিমান কিলোমিটাৰ 516 কিলোমিটাৰ গুৱাহাটীৰ পৰা খদিয়ালৈ তলত 516 বুলি লিখি দিবা লগত কিলোমিটাৰ বুলি লিখি দিবা কিলোমিটাৰ গুৱাহাটীৰ পৰা খদিয়ালৈ 516 কিলোমিটাৰ এটো লিখা আছে এই দুটা তোমালোকে যোগ কৰি দিবা যোগ কৰি যিমান হয় ইয়াতে কিলোমিটাৰ বুলি লিখি দিবা কিমি কিমি বুলি লিখি দিবা তোমালোকে নহয় যিটো তোমালোকে পালা এইটো হ'ব আকাশৰ ঘৰৰ পৰা খদিয়ালৈকে সৰ্বমুঠ দূৰত্ব এই উত্তৰটো তোমালোকে এই দ্বিতীয় যিটো খালী ঠাই আছে এই দ্বিতীয় খালী ঠাই তোমালোকে লিখি দিবা যোগ কৰি যিটো উত্তৰ পাবা এইটো যোগ কৰি যিটো উত্তৰ পাবা এই দ্বিতীয় যিখন খালী ঠাই প্ৰথমটো নহয় দ্বিতীয় খালী ঠাই তোমালোকে লিখি দিবা দ্বিতীয় খালী ঠাইৰ এইটো হ'ব উত্তৰ এতিয়া আমি প্ৰথম খালী ঠাইৰ উত্তৰ ওলাব লাগিল নহয় তাৰপিছত চাবা তেওঁলোকে ঘৰৰ পৰা মুঠ 428 কিলোমিটাৰ পথ অতিক্ৰম কৰোঁতে গাড়ীখনৰ যান্ত্ৰিক বিজুতি হ'ল মানে ঘৰৰ পৰা টোটাল কিমান কিলোমিটাৰ বাট পথ অতিক্ৰম কৰি তেওঁলোকৰ দ্বিতীয়খন গাড়ী বেয়া হ'ল 428 কিলোমিটাৰ গতিকে এতিয়া যিটো তোমালোকে যোগ কৰি পাইছা ইয়াৰ তলত তোমালোকে 428 লিখি দিয়া শেষৰ পৰা লিখিলে শেষত 2 তাৰ আগত 2 শেষত 8 আগত 2 তাৰ আগত 4 428 ইয়াত কিমি বুলি লিখি দিয়া মানে কিলোমিটাৰ এই দুটা আকৌ তুমি বিয়োগ কৰি দিয়া বিয়োগ কৰি যিমান পাবা সেইটো কিমি বুলি লিখি দিবা এই যিটো পাবা এইটো আকৌ প্ৰথম যিটো খালী ঠাই আছে এই প্ৰথম খালী ঠাই এই প্ৰথম খালী ঠাই উত্তৰ হ'বই ঠিক আছে দুয়োখন আমি উত্তৰ পাল এতিয়া তুমি বহীত এইটো হিচাপ কৰাৰ পিছত একেবাৰে তলত তুমি এটাকে দিবা এটাকে দি দুখন যিহেতু উত্তৰ পাল ওপৰৰ যোগ কৰি যিটো তুমি উত্তৰ পাইছা সেইটো তুমি এবাৰ লিখি দিবা এটাকে দিয়াৰ পিছত তাৰে তলত শেষত বিয়োগ কৰি যিটো উত্তৰ পাইছা সেই বিয়োগ কৰা উত্তৰটো তলত লিখি দিবা এই দুটা উত্তৰ হ'ব 16 নং প্ৰশ্নৰ উত্তৰ ফলনং প্ৰশ্নটো এনেকৈ উত্তৰ কৰিব এতিয়া মই মুচি দিছোঁ এইখিনি এতিয়া আমি হোমৱৰ্ক আলোচনা কৰিম হোমৱৰ্কটো কেনেকৈ কৰিবা নিজৰ নিজৰ গণিত বহীত তোমালোকে একেবাৰে ওপৰত নিজৰ নাম ৰোল নম্বৰ এইবোৰ লিখিবা লিখা পিছত 12 নম্বৰ বুলি দিবা আৰু তোমালোকে প্ৰশ্নটো লিখিবা তাৰে তলত উত্তৰ বুলি দিবা উত্তৰ বুলি দি সমান সমান দি যেনেকৈ মই হিচাপটো দেখুৱাইছোঁ 12 নম্বৰ সেই হিচাপটো মই কৰি দিবা এইটো হ'ব 12 নম্বৰ প্ৰশ্নৰ উত্তৰ তাৰপিছত তোমালোকে 13 নম্বৰ প্ৰশ্নটো লিখিবা তাৰে তলত উত্তৰ বুলি দিবা সমান সমান দিবা 13 নম্বৰ প্ৰশ্নটো মই যেনেকৈ হিচাপ দেখুৱাইছোঁ তোমালোকক ঠিক তেনেকুৱাকৈ তোমালোকে কৰি দেখুৱাবা এইটো নিয়মত তোমালোকে 12ৰ পৰা 16 নম্বৰলৈকে এই 5টা প্ৰশ্নৰ উত্তৰ এবাৰ প্ৰশ্ন লিখিবা তাৰপিছত উত্তৰ লিখিবা তেনেকৈ 5টা প্ৰশ্নৰ উত্তৰ মোক লিখি দেখুৱাবা তোমালোকৰ বহীত শেষত তোমালোকৰ বহীত লিখা পৃষ্ঠাবিলাক ফটো তুলি মোৰ হোৱাটছএপ নম্বৰত পঠিয়াই দিবা এইটোৱে তোমালোকৰ হোমৱৰ্ক হ'ব তেনেহ'লে আমি আজিৰ কাৰণে অনলাইন ক্লাছ ইমানতে অন্ত কৰিছোঁ থেংক ইউ